নমস্কাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কাঞ্চনজংঘাৰ বুৰঞ্জী নামৰ কবিতাটিৰ একাংশ মই কাঞ্চনজংঘা তুষাৰ শুভ্ৰশীল মই অভ্ৰ ভেদিবিল মোৰ জতা জৰি জৰি নিজৰি নিজৰি বই নিগৰি নিগৰি অবিৰল কল কল শৈলজা পয়ো ধৰা পিয়ুষ লীলা সুৰধুনি গংগা প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অন্নু অন্নি জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বৰ ৰঞ্জন দ্যুতি মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়া মায়া কাছু নৰে কাছে প্ৰহেলিকাময়ী সমন আছে কুটজ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈল বালাদলে কস্তুৰী গন্ধা অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায় মোৰে জুহালতে বহি ভৱিষ্যতৰ কথা কৈ কল্পনা লংঘা শুনো বহি বহি মই কাঞ্চনজংঘা ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত যুগ কাল বাজনাৰে কৰি লয় সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই সোণোৱালী ঢোলা সেই ঢুলিতেই ঢাক খাই ধুলিতেই জহি যায় পুৰণি ভংগা পুৰ ধুলিৰে পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা অহৰহ আছে বৈ সুৰধুনি গংগা ময়ো উদাসী আছো কাঞ্চনজংঘা ধন্যবাদ।